মৰমৰ ছাত্ৰ ছাত্ৰী সকল, তোমালোকে কেনে আছা? নিশ্চয় তোমালোকে ঘৰতে ভালে আছা আৰু ভালদৰে পঢ়া-শুনা কৰি আছা, কিয়নো তোমালোকৰ স্কুল বৰ্তমান আৰম্ভ হৈ গৈছে আৰু ক্লাছ পাতি ধুনীয়াকৈ হৈ আছে। সেই স্বাগতে মই তোমালোকৰ কাৰণেও কিছুমান ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ এই ভিডিঅ'খিনিয়ে তোমালোকৰ উপকাৰত আহিব। আজি এই ভিডিঅ'ৰে এটা অংশ লৈ আহিছোঁ। আজিৰ ভিডিঅ'টো মই লৈছোঁ এক্সাৰচাইজ 5.1 অনৰ আৰু কোৱেশ্যন নম্বৰ 4, 5 and 6 নম্বৰ। গতিকে তোমালোকে আজিৰ এই প্ৰয়োজনীয় ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ কৰি চাবা। আহা আমি এতিয়া মূল বিষয়বস্তুলৈ আহোঁ। আজি আমি পঢ়িম কি, তলৰ কোণবোৰ সমান্তৰ প্ৰগতিত আছে। আগতে তোমাৰ পৰীক্ষা কৰিব লাগিব যে তলৰ এই 5 আৰু 6 এইবিলাকো এই দুটা অংকৰ ভিতৰত কোনটো সমান্তৰ প্ৰগতিত আছে। যিবিলাকে সমান্তৰ প্ৰগতি গঠন কৰিছে তাৰ প্ৰতিটোৰে সাধাৰণ অন্তৰ দি নিৰ্ণয় কৰ। আৰু যদি সমান্তৰ প্ৰগতি হৈছে তেতিয়াহ'লে তাৰ সাধাৰণ অন্তৰ আমি কিহেৰে বুজাইছিলো, ডিৰে। সেই সাধাৰণ অন্তৰ ডিটো নিৰ্ণয় কৰিব লাগে আৰু পৰৱৰ্তী তিনিটাকৈ পদ নিৰ্ণয় কৰিব লাগে। আৰু ইয়াতে ধৰা 5 নম্বৰত আছে কি, 3 + √2 3 + 2 √2 3 + 3 √2 ওকে। ইয়াৰ পৰৱৰ্তী 1, 2, 3, 4 পৰৱৰ্তী আৰু তিনিটা পদ, 5 নম্বৰ পদ, 6 নম্বৰ আৰু 7 নম্বৰ পদটো নিৰ্ণয় কৰিব লাগিব। পৰৱৰ্তী গৈছে তিনিটা পদ নিৰ্ণয় কৰিব লাগিব। আগতে তোমালোকে কি কৰিব লাগিব, এই প্ৰগতিটো সমান্তৰ প্ৰগতিত আছেনে নাই। এই প্ৰগতিটো যদি সমান্তৰ প্ৰগতিত আছে তেতিয়াহে ডি আৰু পৰৱৰ্তী তিনিটা পদ নিৰ্ণয় কৰিব দিছে। আৰু যদি সমান্তৰ প্ৰগতিত নাই তেতিয়াহ'লে কি বাকীখিনি নিৰ্ণয় কৰিব নালাগে। এইখিনিতে আৰু এটা কথা তোমালোকক জনাই থৈ দিওঁ, নিশ্চয় তোমালোকে তোমালোকৰ প্ৰিয় চেনেলৰ জৰিয়তে ভিডিঅ'খিনি চাই আছা। মই কিন্তু তোমালোকৰ কাৰণে 14 নম্বৰ অধ্যায় অৰ্থাৎ পৰিসংখ্যা অধ্যায়টো আৰম্ভ কৰিছোঁ। তোমালোকে নিশ্চয় পৰিসংখ্যাটো পাই আছা। আৰু আগতে তোমালোকৰ অলৰেডি কি হল, ত্ৰিগুণমিতি, সমান্তৰ প্ৰগতি এইবিলাক কিন্তু শেষ কৰি দিছোঁ। চৰি, সমান্তৰ প্ৰগতি চলি আছে, ত্ৰিগুণমিতি আৰু দ্বিঘাত সমীকৰণ তোমালোকৰ কমপ্লিট হৈ গৈছে। এতিয়া আমি পঢ়ি আছিলোঁ কি, সমান্তৰ প্ৰগতি। আৰু এই ভিডিঅ'খিনি তোমালোকে সম্পূৰ্ণৰূপে পাই যাবা, একেবাৰে এটা অংক মই কিন্তু এৰা নাই। তোমাৰ মোৰ কষ্ট হ'লেও তোমালোকৰ কাৰণে মই কৰি দিছোঁ অ'কে। গতিকে তোমালোকে ভিডিঅ'খিনি ভালদৰে চাই বুজিবা আৰু ঘৰত প্ৰেক্টিচ বেছি বেছিকৈ প্ৰেক্টিচ কৰিবা। এতিয়া আমি মূল আলোচনালৈ আহোঁ। ইয়াতে কি আছে, আমি আগৰ অংকৰ নিচিনাকৈ ইয়াতে কি কৰিব লাগিব যে ইয়াৰ পৰা এইটো মাইনাছ কৰিব লাগিব, ইয়াৰ পৰা এইটো মাইনাছ কৰিব লাগিব, ইয়াৰ পৰা এইটো মাইনাছ কৰিব লাগিব। গোটেইকেইটাৰ যদি বিয়োগফল যদি সমান হয় তেতিয়া সমান্তৰ প্ৰগতিত আছে, আৰু বিয়োগফল যদি সমান নহয় তেতিয়া সমান্তৰ প্ৰগতিত নাই। আহক কেনেকৈ কৰ চোৱা, 3 + √2 - 3 কৰিব অ'কে। ইকুৱেলটো কিমান হ'ব, 8 আৰু 8 প্লাছৰ এইটো মাইনাছৰ কেঞ্চেল যাব, গতিকে থাকিব কি, √2। নেক্সট ইয়াৰ পৰা এইটো বিয়োগ কৰিব লাগিব, 3 + √2 - যিহেতু এটাৰ বেছি সংখ্যা আছে গতিকে ব্ৰেকেট দি মাইনাছটো দিব লাগিব, মাইনাছ দি ব্ৰেকেট দিব লাগিব। এইখিনি এতিয়া ইয়াত আমি কি লিখিম, 3 + √2 - ইয়াত আছে প্লাছ, পূৰণ মাইনাছ, 3 নহ'ল প্লাছ মাইনাছত মাইনাছ 2 √2 অ'কে। এতিয়া ইয়াতে চৰি 2 √2 নহয়, অনলি √2 অনলি √2 মাইনাছৰ প্লাছৰ কেঞ্চেল। ইয়াত আছে 2 √2, ইয়াত আছে 1 √2, মাইনাছ কৰিলে কি হ'ব, 1 √2 লিখিব নালাগে, ডাইৰেক্ট 2 √2 দিব লাগিব অ'কে। এতিয়া আমি এইখিনিত আহোঁ যে ইয়াৰ পৰা এইটো মাইনাছ কৰিব লাগিব, 3 + √2 - ব্ৰেকেট দিয়া 3 + √2 = 3 + √2 - কি কৰিব লাগিব, 3 - + √2 এইটো এইটো কেঞ্চেল, তিনিটাৰ পৰা এটা বিয়োগ কৰিলে কিমান হ'ব, √2 কি হ'ল,
গতিকে কি হল গোটেইকেইটাৰ মান কিন্তু সমান আছে টু ৰুট টু ৰুট টু ইয়াতো ৰুট টু গতিকে কি হব জে থ্ৰী প্লাস ৰুট টু মাইনাছ থ্ৰী ইকুৱেল টু থ্ৰী প্লাস টু ৰুট টু মাইনাছ থ্ৰী প্লাস ৰুট টু ইকুৱেল টু থ্ৰী প্লাস থ্ৰী ৰুট টু মাইনাছ থ্ৰী প্লাস টু ৰুট টু ইকুৱেল টু ৰুট টু সমান গতিকে এপিটো গতিকে শ্ৰেণীটো গতিকে এই শ্ৰেণীটো দি দিবা থ্ৰী মা কমা থ্ৰী প্লাস ৰুট টু কমা থ্ৰী প্লাস টু ৰুট টু কমা থ্ৰী প্লাস থ্ৰী ৰুট টু ডট ডট এ পি আছে মানে সমান্তৰ পৰৱৰ্তী আছে অ'কে এইখিনি আমি কৰিলোঁ পিছে ধুনীয়াকৈ এইখিনি কৰি দিছোঁ তোমালোকে চোৱা এইখিনি সমান্তৰ পৰৱৰ্তীত আছে অ'কে গতিকে আমি কি লিখিম যিহেতু ৰুট টু হল গোটেইখিনি সমান হল এপিত আছে গতিকে এপিত আছে নে নাই এইটো পৰীক্ষা কৰি দিছে গতিকে আমি এপিত আছে বুলি পৰীক্ষা কৰিলো আৰু যিবিলাকে সমান্তৰ পৰৱৰ্তী গঠন কৰিছে তাৰ প্ৰতিটোৰে সাধাৰণতে ডি নিৰ্ণয় কৰিছে গতিকে যিহেতু এইটো সমান্তৰ পৰৱৰ্তী গঠন কৰিছে বা সমান্তৰ পৰৱৰ্তীত আছে গতিকে ইয়াৰ সাধাৰণতে কি হব কিমান আছিলে ৰুট টু অ'কে ইয়াৰ সাধাৰণতে হল ৰুট টু এতিয়া প্ৰথম পদ পালো কি প্ৰথম পদটো দিয়া আছে এইটো আৰু এইটো পাইছিল ৰুট টু গতিকে পৰৱৰ্তী কি কৈছে পৰৱৰ্তী পদ তিনিটা নিৰ্ণয় কৰা গতিকে এইটো হল ওৱান টু থ্ৰী ফ'ৰ পঞ্চম পদটো হব কি পঞ্চম পঞ্চম পদ ইকুৱেলটো কি হব পঞ্চম পদক আমি কি লিখো এ প্লাছ ফ'ৰ ডি অ'কে এৰ ভেলু কি আছে আৰু এ হল কিমান দিয়া আছে এইটো লিখি লওক এ আছে কিমান ইয়াতে এ আছে তিনি গতিকে পঞ্চম পদটো কি হব এ থ্ৰী প্লাছ ফ'ৰ ইনটু ডি ডি আছে কিমান ৰুট টু গতিকে ইয়াতে কি হব থ্ৰী প্লাছ ফ'ৰ ৰুট টু অ'কে তাৰপিছত ষষ্ঠ পদটো কি হব ষষ্ঠ পদটো হব ইকুৱেল টু এ প্লাস এটা কমাই দিয়া ফাইভ ডি হব অ'কে ইয়াতে আমি কি লিখিম থ্ৰী থ্ৰী প্লাস ফাইভ ইনটু ডি ডি ভেলু হল ৰুট টু একেবাৰে কৰিছো ইয়াতে আৰু পূৰণটো নিদিলো সপ্তম পদটো কি হব সপ্তম পদটো হব ইকুৱেল টু এ প্লাস সিক্স ডি ইকুয়াল টু থ্ৰী এর ভ্যালু হল থ্রি প্লাস ফাইভ সরি সিক্স ইন্টু ডির ভ্যালু হল রুট টু এইটো হব বুঝলে গতিকে এইখিনি হল তোমালোকর প্রয়োজনীয় কি অঙ্কটোর উত্তর বুঝি পাইছা সমান্তর পরবর্তী যদি থাকে পরবর্তী তিনটা পদ নির্ণয় করিব দিছে হল এতিয়া আমি আহোঁ হেৰি নম্বৰলৈ আহোঁ ছয় নম্বৰ অংকলৈ আহোঁ ছয় নম্বৰ অংকটোত কি আছে এইটো ছয় নম্বৰ অ'কে ছয় নম্বৰ অংকটো আমি কৰিম ছয় নম্বৰ অংকটো যিহেতু তোলাই আছে গতিকে আমি ইয়াতে লিখিম কি ইয়াতে আগতে আমি ইয়াতে কি আছে জিৰ' পইণ্ট পইণ্ট টু জিৰ' পইণ্ট টু টু জিৰ' পইণ্ট টু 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 জিৰ' পইণ্ট টু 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 ডট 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 প্ৰথম চাৰিটা পদ দিয়া আছে এই চাৰিটা পদৰ পৰা প্ৰগতিটো সমান্তৰ প্ৰগতিত আছে নে নাই বা সমান্তৰ প্ৰগতি গঠন কৰে নে নাই সেইটো আগতে অনুমান কৰি চাব লাগে যদি সমান্তৰ প্ৰগতি গঠন কৰিছে তেতিয়াহ'লে সেই সমান্তৰ প্ৰগতি
টর ডি আর পরবর্তী তিনটা পদ নির্ণয় করব দিছে ওকে তাহলে ইয়াতে আমি কি লিখিম টেস্ট করি চাও ইয়ার পড়া আগো নিছলে কই এটু বিয়োগ 0.22 মাইনাস 0.2 ইকুয়াল টু কি মান হবো এটু কেনে কই তোমাক মই সহজ করে দিছি 0.22 মাইনাস 15 পিছত এটা আছে নহয় এটু দিয়ে ইয়ার 15 পিছত দুটা ডিজিট আছে গতিকে ইয়াত নাই নহয় এটা জিরো দি দিবে হস জিরো দি দিলে একে হলে তেতে বিয়োগ করতে সুবিধা হবো ইয়ার পরে এটু বিয়োগ করলে কি মান হবো 2 হবো 2 পড়া 2 বিয়োগ করলে 0 হবো তারপর দশমিক দিয়ে তারপর শূন্য দিয়ে ওকে বুঝি পেছা এনে কই তোমালোকে করিব পড়া 2.22.20 মাইনাস করা মাইনাস করলে কি মান হবো 2 শূন্য দশমিক শূন্য দিয়ে হল এতে সব এটু ভাল এতে ইয়ার পর থার্ডর পর সেকেন্ড বিয়োগ থার্ডর কি আছে 0.22 মাইনাস 0.22 ইয়াক সেম আগো নিচনা কি করা 0.22 মাইনাস 0.22 এটা জিরো দিয়া এটা জিরো দিলে কি হব ও এই এটা ইয়াতে দিলো ইয়াতে এটা দিলো ইয়াতে দিয়ে তাহলে কি হব ইয়াতে জিরো হব জিরো না হয় টু হব এটা বিয়োগ করা 2 শূন্য এতে কি হব 0.002 ওকে নেক্সট কি হব জিরো এই লাস্টটোর পরা তার মানে ফোর্থর পরা থার্ড বিয়োগ করিব লাগে 2 2 2 2 মাইনাস 0.222 উই ক্যান রাইট ইট 0.222 মাইনাস 0.2220 এয়ার আমি কি লিখিম এটু বিয়োগ কইলে ইয়াতে আর একটা 2 বাড়াই দিউ এটু 2 দি দিউ বি ইয়াতে 0 দিউ ওদিকে ইয়াতে বিয়োগ করলে কি হবো 2 আর একটা 0 ওদিকে 0.0002 এতে সসন ইয়ার মানটো কি হইছে 0.02 ইয়ার মানটো কি হইছে 0.002 ইয়ার মানটো কি হইছে 0.0002 সে গতিকে গতিকে আমি কি লিখিম 0.22 মাইনাস 0.2 নট ইকুয়াল টু 0.222 মাইনাস 0.22 নট ইকুয়াল টু 0.2222 মাইনাস 0.222 এটো সমান হওয়া নাই গতিকে কি হব এই প্রগতিটা গতি লিখি লব লাগে আগর নিচিনা কে লিখা 2.2 কমা 0.22 0.22 0.222 0.2222 কুমার ডট এপি টু শ্রেণী টু এপি নাই শ্রেণী টু এপি ওকে যদি গেট এপি নাই থেকে তো বাকি কোনো কথাই দরকার নাই জিবেছে গতিকে এইখানে আসলে আজি বিষয়বস্তু আশা করো তোমালোকে এই বিষয়বস্তুটো বুঝিবলৈ সক্ষম হৈছে অহা ক্লাসত মই নেক্সট কি আছিল 6.4.6 কৰিলোঁ 4.7 পৰা কৰিম সেই সময়লৈকে তোমালোকক ধন্যবাদ জনাই আজিৰ ক্লাছ মই ইয়াতে সামৰণি মাৰিলোঁ থেংক ইউ